বনিহাত বিয়া ঘৰত আহিলো সব বস্তু দেখা পালো কিন্তু বনিহাত বিয়া ঘৰত দেখো এটা বস্তু দেখা পোৱা নাই হে বনিহাত এই বিয়া ঘৰত এই বিয়া ঘৰত বেংক পাৰ্টি মাতা নাই নেকি হে কোন ফালে বহি আছে হে পিছফালে বহি থাকা কিটা নেকি হে এ বনিহাত বিয়া ঘৰৰ কথা সোনকালে বেংক পাৰ্টি যোৱা আৰম্ভ কৰিব লাগে আৰু বনিহাত তহঁতে নানচা দে পিছে বনিহাত বেংক পাৰ্টি যোৱা সোনকালে আৰম্ভ কৰিব দিয়ক আপোনালোকে বেংক পাৰ্টি যোৱা সোনকালে আৰম্ভ কৰক লাগিল হিৰে ভাই নাথকালো।